কৃষি বিষয়টোৰ সৈতে বিভিন্ন চৰকাৰী বিভাগৰ যিসমূহ পদক্ষেপ বা আঁচনি, সেই আঁচনিসমূহ জড়িত হৈ আছে। আজি ধৰক জলসিঞ্চনৰ বিষয়টো আছে, জলসিঞ্চনৰ বিষয়টোৰ লগতে অন্যান্য যিসমূহ বিষয় আছে, উপযুক্ত ধৰণে যাতে কৃষকৰ যি খেতিপথাৰ, সেই খেতিপথাৰ যাতে সমৃদ্ধ হ'ব পাৰে, সাৰৰ এটা সুষম বিতৰণৰ যিটো ব্যৱস্থা আছে সেই বিষয়টো আছে। আৰু সাৰৰ সুষম বিতৰণৰ ক্ষেত্ৰত শেহতীয়াকৈ আপোনালোকে নিশ্চিতভাৱে লক্ষ্য কৰিছে যে ৰাজ্য চৰকাৰে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে, ইউৰিয়াৰ যিটো বিতৰণ প্ৰক্ৰিয়া, এই ইউৰিয়াৰ বিতৰণ প্ৰক্ৰিয়াৰ পূৰ্বতে যিসকল ব্যৱসায় আছিলে পাইকাৰী ব্যৱসায়ৰ সলনি এইবাৰ চৰকাৰে নিজস্বভাৱে আমাৰ খুচুৰা বিক্ৰেতাসকলক চৰকাৰৰ ফালৰ পৰাই ইউৰিয়া যোগান ধৰাৰ এটা ব্যৱস্থা কৰা হৈছে। আৰু চৰকাৰৰ হৈ পেলাই অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদে এই প্ৰক্ৰিয়াটো আৰম্ভ কৰিছে। ইতিমধ্যে 50% টেকিং অভাৰ হৈছে আৰু কম সময়ৰ ভিতৰতে 100% চৰকাৰীভাৱে যোগান ধৰিব পৰা যাব। গতিকে সামগ্ৰিকভাৱে যিখিনি অসুবিধা আছিল, সেই অসুবিধাখিনি দূৰ কৰাৰ কাৰণে ৰাজ্য চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিছে। নিশ্চিতভাৱে এই বিষয়টো আমাৰ যদি তেনেকুৱা ধৰণৰ কিবা অভিযোগ আছে আমাৰ জিলা কৃষি বিষয়াৰ সৈতে যোগাযোগ কৰিব আৰু এই ক্ষেত্ৰত আমি আমাৰ দলীয় যি কাৰ্যকৰ্তা আছে কাৰ্যকৰ্তাসকলেও তেখেতসকলক সহায় কৰাৰ কাৰণে ব্যৱস্থা কৰিব। নাই, এই কথাটো সম্পূৰ্ণৰূপে সত্যৰ ওপৰত প্ৰতিষ্ঠিত বুলি আমি বিবেচনা নকৰোঁ। এইকাৰণে যে বজালি অঞ্চলে হওক বা বৰপেটা অঞ্চলে হওক বা সামগ্ৰিকভাৱে অসমৰ কৃষক সমাজে হওক, চৰকাৰে যিখিনি পদক্ষেপ গ্ৰহণ কৰিছে, চৰকাৰে যিখিনি কৃষক সমাজক উপকৃত কৰিব পৰাকৈ আঁচনি গ্ৰহণ কৰিছে, ইয়াৰ সুফল সকলোৱে লাভ কৰিছে। ক'ৰবাত যদি ত্ৰুটি হৈছে, সেই ত্ৰুটি নিশ্চিতভাৱে বিবেচনা কৰিব লাগিব আৰু সেই ত্ৰুটি যাতে আঁতৰোৱাৰ ব্যৱস্থা হয় তাৰ কাৰণে আমি চৰকাৰীভাৱে পদক্ষেপ গ্ৰহণ কৰাৰ কাৰণে প্ৰস্তুত। নহয়, এতিয়ালৈকেতো কাৰ্যনিৰ্বাহকৰ আলোচনাৰ প্ৰক্ৰিয়া চলি আছে আৰু পৰৱৰ্তী সময়ছোৱাত যেতিয়া কাৰ্যনিৰ্বাহক সম্পূৰ্ণ হ'ব, গতিকে আমাৰ কৃষক মৰ্চাৰ ৰাজ্যিক নেতৃত্বৰ তৰফৰ পৰা এই বিষয়সমূহ আপোনালোকৰ জৰিয়তে ৰাইজক অৱগত কৰা হ'ব। কৃষক মৰ্চাৰ অসম প্ৰদেশ সমিতিৰ আমি কাৰ্যনিৰ্বাহক সভা বজালি জিলাৰ আমি ন সত্ৰ প্ৰেক্ষাগৃহত আমি অনুষ্ঠিত কৰিছোঁ। গতিকে আমি সকলোৱে জানো যে কৃষক মৰ্চা ভাৰতীয় জনতা পাৰ্টীৰ এটা অন্যতম মৰ্চা আৰু বৰ্তমান আমি শাসক দলৰ এটা মৰ্চা হিচাপে আমাৰ যথেষ্ট গুৰুত্বপূৰ্ণ দায়িত্ব আছে আৰু আমি এই দায়িত্ব আমি পালন কৰিবৰ কাৰণে যত্ন কৰিছোঁ যে অসম চৰকাৰ আৰু ভাৰত চৰকাৰে কৃষি আৰু কৃষিখণ্ডৰ উন্নয়নৰ কাৰণে যিবিলাক আঁচনি, যিবিলাক পদক্ষেপ গ্ৰহণ কৰিছে, এই আঁচনিবিলাক যাতে সফলভাৱে ৰূপায়িত হয় আৰু প্ৰকৃত কৃষকসকল যাতে উপকৃত হয় তাৰ প্ৰতি দৃষ্টি ৰখা কৃষক মৰ্চাৰ অন্যতম কৰ্তব্য। গতিকে ইয়াৰ লগতে ভাৰতীয় জনতা পাৰ্টীৰ শক্তিশালী এটা ভেটি স্থাপন কৰাৰ ক্ষেত্ৰতো কৃষক মৰ্চাৰ নিশ্চিতভাৱে এটা ভূমিকা আছে। গতিকে আমি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ কৃষকসকলৰ মাজত কৃষক মৰ্চাৰ প্ৰতিজন কাৰ্যকৰ্তাই অহৰ্নিশে আমি কাম কৰি আছোঁ আৰু কৃষক মৰ্চাক আমি কৃষকৰ বিশ্বস্ত বন্ধু হিচাপে আমি প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমি যৎপৰোনাস্তি চেষ্টা কৰিছোঁ। আজি অসমত মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বাধীন চৰকাৰখনে আজি কৃষি আৰু কৃষকৰ উন্নয়নৰ কাৰণে যিবিলাক পদক্ষেপ গ্ৰহণ কৰিছে, মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিবিলাক পদক্ষেপ গ্ৰহণ কৰিছে, এই পদক্ষেপবিলাক, এই আঁচনিবিলাক যাতে সফলভাৱে ৰূপায়িত হয় তাৰ প্ৰতি আমি দৃষ্টি ৰাখিছোঁ। আজি অসম চৰকাৰে ন্যূনতম সমৰ্থন মূল্যত কৃষকসকলৰ পৰা ধান ক্ৰয় কৰাৰ ব্যৱস্থা কৰিছে, আজি খিলঞ্জীয়া ভূমিপুত্ৰ কৃষকসকলক ভূমিৰ অধিকাৰ প্ৰদান কৰা, আজি তেওঁলোকক কৃষি সা সঁজুলি প্ৰদান কৰা, প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যোগেদি আজি কৃষক সন্মান নিধি, ছয়েল হেল্থ কাৰ্ডকে ধৰি পেলাই যিবিলাক কৃষিভিত্তিক আঁচনি, এই আঁচনিবিলাক কেনেকৈ আগন্তুক দিনত আমি সফলভাৱে আমি ৰাইজৰ উপলব্ধ কৰাব পাৰোঁ, কৃষকৰ উপলব্ধ কৰাব পাৰোঁ আৰু অন্যান্য সাংগঠনিক দিশ শক্তিশালী কৰাৰ ক্ষেত্ৰত কেনেধৰণৰ ভূমিকা কৃষক মৰ্চাৰ থাকিব, আগন্তুক নিৰ্বাচনৰ সময়লৈকে কৃষক মৰ্চাই কেনেদৰে কৃষক ৰাইজৰ মাজত ভাৰতীয় জনতা পাৰ্টীৰ সংগঠন শক্তিশালী কৰিব, এই ক্ষেত্ৰত আজি বিভিন্ন গুৰুত্বপূৰ্ণ বিষয় এই কাৰ্যনিৰ্বাহক সভাত আজি আমাৰ আলোচিত হৈছে। কৃষক মৰ্চাৰ কাৰ্যকৰ্তাসকল আমাৰ, আমি আপোনালোকে জানেই যে কৃষকক সেৱা কৰিবৰ কাৰণে এটা মনোভাৱ লৈ পেলাই আজি কৃষক মৰ্চাৰ কাৰ্যকৰ্তাসকল ওলাই আহিছে দিনে নিশাই, যিকোনো সময়ত।